আপুনি যিমানেই চেষ্টা নকৰক কিয় আপোনাৰ ফিলিংছ আপুনি কেতিয়াও লুকুৱাই ৰাখিব নোৱাৰে, আৰু যাৰ প্ৰতি আপোনাৰ ফিলিংছ আছে সেই ব্যক্তিজনৰ পৰাটো আৰু লুকুৱাব নোৱাৰে। চ' নেভাৰ ট্ৰাই টু হাইড ইয়ৰ ফিলিংছ। আই এম নট জাষ্ট টকিং এবাউট লাভ, সেয়া যিকোনো ধৰণৰ ফিলিংছ হ'ব পাৰে, বেয়া পোৱা, ভাল পোৱা, হাৰ্ট হোৱা। চ' যদি আপুনি গম পায় যে আপোনাৰ লাভড ওৱান যে আপোনাৰ পৰা কিবা এটা লুকুৱাইছে, বা তেওঁ যদি অলপমান বেলেগভাৱে বিহেভ কৰিছে, আৰু আপুনি যদি তেওঁক সোধে আৰু তেওঁ যদি এবাৰত উত্তৰ নিদিয়ে, তেতিয়াহ'লে আপুনি গম পাব দেট সামথিং ইজ ৰং উইথ হাৰ অৰ উইথ হিম, এণ্ড ইট ইজ ইয়ৰ ডিউটি টু ফাইণ্ড আউট যে কি হৈছে। মৰমেৰে যদি আপুনি সোধে ডেফিনেটলি আপোনাক ক'বই ক'ব। চ' সেইকাৰণে যিমানেই আপুনি চেষ্টা নকৰক কিয় আপুনি আপোনাৰ ফিলিংছ লাভড ওৱানছৰ পৰা কেতিয়াও লুকুৱাব নোৱাৰে। চ' নো মেটাৰ ৱাট, এক্সপ্ৰেছ ইয়ৰ ছেল্ফ। যিয়ে পৰিস্থিতি নহওক, যিয়ে নহওক, এক্সপ্ৰেছ কৰক। যাক ভাল পায় তাৰ আগত এক্সপ্ৰেছ কৰক, চাব মনটো কিমান পাতল লাগি যায়। 93.5 ৰেড এফ এম বজাতে ৰাখোঁ।